বন্ধুসকল, পৃথিৱীৰ প্ৰত্যেক ব্যক্তিৰে বেলেগ বেলেগ ব্যক্তিত্ব থাকে আৰু সকলোৰে বেলেগ বেলেগ চখো থাকে। এনেকুৱা বহুত ব্যক্তি আছে যাৰ গাৰ্ডেনিং আৰু বাগিচাৰ বহুত চখ আছে। আপোনাৰো তেনেকুৱা চখ থাকিব পাৰে। বন্ধুসকল, কোনোবাই যদি ঘৰত, কোনোবাই খেতি পথাৰত আৰু কোনোবাই ছাদৰ ওপৰত গাৰ্ডেনিং কৰে। ইয়াৰ বাহিৰেও এনেকুৱা বহুত ব্যক্তি আছে যিয়ে গাৰ্ডেনিংটো নকৰে, কিন্তু নিজৰ ৰুমত বা কাম কৰা টেবুলত বা শ্ব'ৰুমতে নিজৰ আশে-পাশে গছপুলি ৰাখে। ইয়াৰ দ্বাৰা এটা ফ্ৰেছনেছ আৰু এটা শান্তিৰ অনুভৱ মানুহৰ মনত হয়। এনেকুৱা যিকোনো গাৰ্ডেনিঙৰ কাৰণে প্ৰয়োজন হয় গছপুলি, যিটো আমি পাব পাৰোঁ ফ্লাৱাৰ নাৰ্চাৰীৰ পৰা। আৰু আজি আমি এই ভিডিঅ'টো ইয়াৰ ওপৰতে প্ৰস্তুত কৰিব লৈছোঁ। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আমি জানিব পাৰোঁ যে এখন নাৰ্চাৰী ব্যৱসায় বা নাৰ্চাৰী আপুনি কেনেকৈ আৰম্ভণি কৰিব পাৰে। বন্ধুসকল, মাৰ্কেট চাইজৰ কথা যদি আমি ভাবোঁ, তেতিয়াহ'লে নাৰ্চাৰী এটা বহুত সৰু ব্যৱসায় নিচিনা লাগে। কিন্তু এনেকুৱা নহয়। আচলতে ই এক ইণ্ডাষ্ট্ৰী হয় আৰু প্ৰত্যেক বছৰে এই ইণ্ডাষ্ট্ৰীয়ে 50% গ্ৰোথ ৰেটেৰে আগবাঢ়ি গৈ আছে। বন্ধুসকল, প্লেণ্ট আৰু হোম গাৰ্ডেনিঙৰ কথাই যদি কওঁ, 2025 চনলৈকে ই এটা $4 বিলিয়ন ইণ্ডাষ্ট্ৰী হৈ যাব। ইয়াৰ চিধা কানেকশ্যন আছে প্লাণ্ট নাৰ্চাৰীৰ সৈতে, কিয়নো ফল, ফুল, ডেক'ৰেটিভ প্লেণ্টছ, ইনড'ৰ প্লেণ্টছ, আউটড'ৰ প্লেণ্টছ, মোটামুটি সকলো ধৰণৰ প্লেণ্টেই পুলি নাৰ্চাৰীতহে পোৱা যায়। বন্ধুসকল, নাৰ্চাৰী ব্যৱসায় কৰাৰ আগতে আপুনি জানিব লাগিব যে আপুনি কিহৰ সৈতে ব্যৱসায় আগবঢ়াই নিব বিচাৰে। ভেজিটেবল নাৰ্চাৰী যেনেকৈ মানুহে আজিকালি যুগত বেছি পচন্দ কৰিব লৈছে, কাৰণ আজিকালি খাদ্যত সাৰৰ পৰিমাণ যথেষ্ট বাঢ়ি গৈছে। সেয়ে সকলো মানুহে নিজেই নিজৰ ঘৰৰ ছাদৰ ওপৰতে শাক-পাচলি খেতি কৰিব বিচাৰে। তাৰ বাবে তেওঁলোকৰ প্ৰয়োজন হয় শাক-পাচলি পুলি আৰু বীজৰ, যাক কেৱল পোৱা যাব ভেজিটেবল নাৰ্চাৰীত। গতিকে আপুনি বেলেগ বেলেগ শাক-পাচলিৰ অপশ্যন ৰাখিবলগীয়া হ'ব পাৰে। ভেজিটেবল নাৰ্চাৰীৰ দৰেও আপুনি অকল ফ্ৰুইটছ নাৰ্চাৰী খুলিব পাৰে, য'ত মানুহে যিকোনো ধৰণৰ ফ্ৰুইটছৰ পুলি কিনিব পাৰিব। আৰু আজিকালি যদি চোৱা যায়, তেন্তে সকলোতকৈ বেছি লাভজনক হৈছে ফ্লাৱাৰ নাৰ্চাৰী। ফ্লাৱাৰ নাৰ্চাৰীৰ কথা যদি কওঁ, কাৰণ বেছিভাগ মানুহে ফুলৰ গাৰ্ডেনিং কৰি বেছি ভাল পায়। গতিকে এই ক্ষেত্ৰতো ফ্লাৱাৰ নাৰ্চাৰীৰ এটা বৃহৎ অংশ আছে। আৰু ফ্লাৱাৰ নাৰ্চাৰী গতিকে এটা হৈছে মেডিচিনেল নাৰ্চাৰী। মেডিচিনেল নাৰ্চাৰীৰ কথা যদি কওঁ, ইয়াত গুৰুত্বপূৰ্ণ আৰু ঔষধি গুণযুক্ত গছপুলি পোৱা যায়, যাৰ মূল্য বেছি হয়। যদি আপোনাৰ বেছি ঠাই আছে, তেনেহ'লে আপুনি শাক-পাচলি, ফল-মূল আৰু ফুল আদিৰ সকলোৰে মিক্স নাৰ্চাৰী খুলিব পাৰে। বন্ধুসকল, এতিয়া আমি আলোচনা কৰিম যে এখন নাৰ্চাৰী খুলিবলৈ কি কি বস্তুৰ প্ৰয়োজন হয়। এখন নাৰ্চাৰী খুলিবলৈ আপোনাক প্ৰথমতে প্ৰয়োজন হ'ব মাটিৰডোখৰ আপুনি নিজৰ নামত থকা এডোখৰ মাটিৰ আপুনি এখন নাৰ্চাৰী আৰম্ভণি কৰিব পাৰে। যদি আপোনাৰ নিজৰ কোনো ধৰণৰ মাটি নাই, তেতিয়া আপুনি এটুকুৰা মাটি ৰেণ্টত ল'ব পাৰে। ৰেণ্টত লোৱাৰ সময়ত আপুনি এইটো ধ্যান ৰাখিব যে মাটিডোখৰৰ সম্পূৰ্ণ কাগজ-পত্ৰ আছে। এতিয়া মাটিডোখৰ আপুনি নিজৰ সুবিধা অনুযায়ী 500 বা 400 স্কোৱাৰ ফিটৰ পৰা আৰম্ভ কৰি 1 বিঘা মাটিলৈকে আপুনি এখন নাৰ্চাৰী আৰম্ভণি কৰিব পাৰে। বন্ধুসকল, যদিহে আমি ইনভেষ্টমেণ্টৰ কথা কওঁ, তেতিয়া লাখ টকাৰ পৰা এখন নাৰ্চাৰী খুলিব পাৰোঁ। আৰু লাহে লাহে যেতিয়া ই গ্ৰ' কৰিব, আপুনি নাৰ্চাৰীৰ এৰিয়া বঢ়াই যাব পাৰে। তাৰ পাছত আপুনি 3 লাখ, 5 লাখ বা 10 লাখেৰেও এখন নাৰ্চাৰী আৰম্ভ কৰিব পাৰে। আৰু এইটো কমপ্লিট নিৰ্ভৰ কৰিব আপুনি ইয়াতে কিমান ইনভেষ্ট কৰিব পাৰে। যিকোনো বিজনেছত ইনভেষ্ট কৰাৰ সৰল প্ৰক্ৰিয়া হৈছে কম ইনভেষ্টমেণ্টেৰে আপুনি ইয়াৰ আৰম্ভণি কৰা আৰু বিজনেছৰ ক্ষুদ্ৰ ক্ষুদ্ৰ কথাবোৰ শিকি লোৱা। আনফৰ্চুনেটলি যদি বিজনেছত কিবা ঘাটা হয়, তেতিয়া আপোনাৰ ইমানো বেছি লোকচান নহ'ব। বন্ধুসকল, যিহেতু কোনো বিজনেছেই প্ৰথমতে আপোনাক প্ৰফিট কৰি দিব নোৱাৰে, ঠিক তেনেদৰে নাৰ্চাৰী ব্যৱসায়তো আপুনি পেচেঞ্চ বনাই ৰাখিব লাগিব। প্ৰথমতে আপোনাৰ 2 পৰা 4 মাহমান মানুহে আপোনাৰ বিজনেছটোৰ বিষয়ে গম পাওঁতেই সময় লাগি যাব পাৰে। আপোনাৰ বিজনেছ স্কেলৰ হিচাপত 25,000 বা তাতকৈ বেছি আপুনি ইনকাম কৰিব পাৰে। তেতিয়ালৈকে আপুনি ফ'কাছ বনাই ৰাখক আৰু বিজনেছটো পপুলাৰ বনাবলৈ ট্ৰাই কৰি থাকক। লোকেশ্যনৰ কথা যদি কওঁ, আপুনি নাৰ্চাৰী খুলিছে যদি ধ্যানত ৰাখিব যে আপোনাৰ নাৰ্চাৰীডোখৰ অহা-যোৱা স্থানত হয়, যাতে মানুহে অহা-যোৱা কৰোঁতে আপোনাৰ নাৰ্চাৰীখনত চকু পৰে। আৰু এনেকুৱা হ'লে আপুনি ভাল ৰেছপন্স পাব পাৰে। আপুনি ট্ৰাই কৰক যাতে আপোনাৰ নাৰ্চাৰীখনৰ সকলোবিলাক পুলিয়ে সুন্দৰ আৰু সুস্থ সবল হয়। নাৰ্চাৰীত আপুনি গছপুলিৰ বাহিৰেও মাটিৰ টাব বা প্লাষ্টিকৰ টাব ডেক'ৰেশ্যনৰ কাৰণে আপুনি সামগ্ৰী ৰাখিব পাৰে, কাৰণ মানুহে নাৰ্চাৰীত গ'লে এইবোৰ বস্তু বিচাৰিব পাৰে। বিভিন্ন প্ৰকাৰে আপুনি এইটোৱে চেষ্টা কৰক যে আপুনি কাষ্টমাৰক কেনেকৈ এট্ৰেকশ্যন কৰিব পাৰে। মেইনটেনেন্সৰ কথা যদি কওঁ, আপুনি খুব সুন্দৰকৈ আপোনাৰ নাৰ্চাৰীখন প্ৰতিপালন কৰি ৰাখিব লাগিব।
গছপুলি আৰু সকলো ধৰণৰ বীজবিলাকক আপুনি সাৰ আৰু পানী দি ধুনীয়াকৈ প্ৰতিপালন কৰি ৰাখিব লাগিব। আৰু আপুনি নাৰ্চাৰী পালন কৰাৰ ক্ষেত্ৰতো আপুনি এজন মানুহ ৰাখিব পাৰে। ইয়াৰ উপৰিও নাৰ্চাৰী সুৰক্ষাৰ ইম্পৰ্টেণ্ট হয় যাতে জীৱ-জন্তুৱে ইয়াৰ গছ-গছনিসমূহ অনিষ্ট কৰিব নোৱাৰে। সেইবাবে আপুনি গছ-গছনি আৰু অন্য সামগ্ৰী যাতে চুৰি বা অনিষ্ট নহয় তাৰ বাবেও আপুনি ধ্যান ৰাখিব লাগিব। বন্ধুসকল, এখন নাৰ্চাৰী খোলাৰ লগে লগে আপোনাক এখন লাইচেন্স বা অসমীয়াত ক'বলৈ গ'লে অনুজ্ঞাপত্ৰৰ আপোনাক প্ৰয়োজন হ'ব পাৰে। লাইচেন্সৰ কথা কওঁ তেন্তে নাৰ্চাৰী খোলাৰ বাবে অ'নাৰে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ পৰা লাইচেন্স বনাব লগা হয় আৰু ডিপাৰ্টমেণ্টে ইয়াৰ ইনস্পেকশ্যন কৰে। ইয়াৰ লগতে আপুনি ইউজ কৰা এৰিয়াৰ কাৰণে নগৰ নিগমৰ পৰা আপুনি এখন ক্লিয়াৰেন্স চাৰ্টিফিকেট উলিয়াই লোৱাটো অতিকে জৰুৰী। আজিকালি ধৰণৰ যুগত ছ'চিয়েল মিডিয়াত বহুল ব্যৱহাৰ আপুনি সমাজত দেখিবলৈ পায়। গতিকে আপুনি ছ'চিয়েল মিডিয়াৰ জৰিয়তেও আপোনাৰ নাৰ্চাৰীখনৰ এটা একাউণ্ট খুলি আপোনাৰ নাৰ্চাৰীখনৰ বিষয়ে সকলোকে আপুনি নিজৰ পোষ্টবিলাক শ্বেয়াৰ কৰিব পাৰে। আৰু বিশেষ যদি আপুনি কৰিব বিচাৰে তেতিয়া এটা ইউটিউব চেনেল খুলি আপুনি ভিডিঅ' বনাই ইউটিউবতো আপলোড কৰিব পাৰে। তেতিয়া আপোনাৰ নিজৰো আৰু আনৰো বাবে এটা লাৰ্ণিং প্ৰচিডিউৰ সৃষ্টি হ'ব পাৰে। আৰু আপোনাৰ ওচৰত যদি ভাল কালেকশ্যন আছে তেতিয়া আপুনি অনলাইন এই পুলিবোৰ বিক্ৰী কৰিব পাৰে। আজিকালি ৱেবছাইটৰ জৰিয়তে বস্তু বিক্ৰী কৰাও এটা ট্ৰেণ্ড ষ্টাৰ্ট হৈছে। যদি আপুনি নিজে এটা ৱেবছাইট বনাব নোৱাৰে তেতিয়া আপুনি এনেকুৱা এটা ৱেবছাইট বিচাৰক যোনে অনলাইন নাৰ্চাৰী চলাই থাকে। তেতিয়া তেওঁলোকে আপোনাৰ পৰা এই পুলিসমূহ লৈ যাব আৰু তেওঁলোকে তেওঁলোকৰ কাষ্টমাৰক বেচিব। তেতিয়া আপুনি আপোনাৰ কমিশ্যন লাভ কৰিব পাৰিব। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক ক'বলৈ চেষ্টা কৰিলোঁ যে আপোনালোকে ঘৰতে কেনেকৈ এখন নাৰ্চাৰী খুলি ইয়াৰ ব্যৱসায় কৰিব পাৰে। আপোনালোকে যদি আৰু এনেকুৱা সহায়মূলক ভিডিঅ' বিচাৰে তেন্তে আমাক কমেণ্ট ছেকশ্যনত জনাওক। আৰু যদি আপোনালোকে আমাৰ এই ভিডিঅ'টো চাই ভাল পালে তেন্তে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব।